মুহূৰ্তত লৈ আহিছো। ইটোৰ পাছত সিটোকৈ দেশ কপাই যোৱা ঘটনা এবাৰ সংঘটিত হ'বলৈ লৈছে আৰু এইবাৰ অসমৰ যুৱকক আচলতে মেঘালয়ত বৰ্তমান যেনেধৰণৰ এক পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হৈছে, সেই মুহূৰ্তৰ এটা অতি জৰুৰী খবৰ এই মুহূৰ্তত আমি আপোনালোকক জনাম, কিয়নো এক প্ৰকাৰ মানৱতা যেন আজিৰ তাৰিখত ভুলুণ্ঠিত হৈছে। সবিস্তাৰে জনাম। আৰু জনাইছো মেঘালয়ত অসমৰ যুৱকৰ সৈতে ঘটিছে দেশ কপোৱা এক ঘটনা। জমৰ আলী, নুৰ মহম্মদ সহ তিনিজনৰ সৈতে অবিশ্বাস্য ঘটনা সংঘটিত হৈছে। গোৱালপাৰাৰ তিনিজনকৈ যুৱকক নৃশংসভাৱে হত্যা কৰাৰো অভিযোগ উত্থাপন হৈছে। এই মুহূৰ্তত আপোনালোকক আমি জনাইছো যে ভস্মীভূত অৱস্থাত উদ্ধাৰ কৰা হৈছে যুৱককেইজনে লৈ যোৱা চাৰিচকীয়া বাহন। কালি ছুইফ্ট ডিজায়াৰ বাহনেৰে তেওঁলোকে মেঘালয়লৈ গৈছিলে ভ্ৰমণৰ বাবে আৰু আজি পুৱা উদ্ধাৰ কৰা হৈছে ভস্মীভূত বাহনসহ তিনিওৰে অগ্নিদগ্ধ মৃতদেহ। মেঘালয়ৰ পূব গাৰো পাহাৰ জিলাৰ ওৱাগাচিত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে। দুৰ্বৃত্তই সংঘটিত কৰা এনে কাণ্ডক লৈ এতিয়া সমগ্ৰ ৰাজ্য তোলপাৰ হৈ আছে। গোৱালপাৰাৰ দলগুমাত ঘৰ, সেই মৃত জমৰ আলী আৰু নুৰ মহম্মদৰ এতিয়াও উদ্ধাৰ হোৱা নাই, কিন্তু আনজন যুৱকৰ পৰিচয়। আমি জনাইছো এই মুহূৰ্তৰ এটা অতি ডাঙৰ খবৰ, কিয়নো মেঘালয়লৈ যিহেতু সকলোৱে ফুৰিবলৈ যায় আৰু মেঘালয়ত এইবাৰ অসমৰ যুৱকৰ সৈতে যি এক ঘটনা সংঘটিত হৈছে, ইয়াৰ পাছত হয়তো আপুনিও চিন্তা কৰিব যে মেঘালয় বাৰু সুৰক্ষিত হয় নে নহয়। জমৰ আলী, নুৰ মহম্মদ সহ তিনিজনকৈ লোকৰ সৈতে যি অবিশ্বাস্য ঘটনা ইতিমধ্যে সংঘটিত হৈছে গোৱালপাৰাৰ, আৰু লগতে উল্লেখ কৰিব বিচাৰিম যিহেতু মেঘালয়ক বিশেষকৈ উত্তৰ পূৰ্বাঞ্চলৰ আচলতে স্কটলেণ্ড বুলি কোৱা হয় আৰু মেঘালয়ৰ যি আচলতে নান্দনিক সেই প্ৰকৃতি, তাৰ মাজত সকলোৱে বিলীন হ'ব বিচাৰে। তেনেস্থলত এই তিনিওজন যুৱকো গৈছিলে গোৱালপাৰাৰ। নৃশংস হত্যাৰ যি বলি হৈছে, আচলতে যি এক অভিযোগ উত্থাপন হৈছে যে গোৱালপাৰাৰ এই তিনি যুৱকে হত্যাৰ আচলতে হত্যা কৰিছে তেওঁলোকক, আৰু ভস্মীভূত অৱস্থাত তিনিওৰে বাহন ইতিমধ্যেই উদ্ধাৰ কৰা হৈছে। আৰু কালি ছুইফ্ট ডিজায়াৰ বাহনেৰে তেওঁলোকে মেঘালয়লৈ গৈছিলে আৰু আজি পুৱাৰ ভাগতে উদ্ধাৰ কৰা হৈছে ভস্মীভূত বাহনসহ তিনিওৰে অগ্নিদগ্ধ মৃতদেহ। তাৰ পাছতে এতিয়া ঘৰৰ আচলতে পৰিয়ালৰ লোকসকলৰ মাজত কেনেধৰণৰ পৰিস্থিতি আপোনালোকে মন কৰিব পাৰিছে। ওৱাগাচিতে সংঘটিত হৈছে এই নৃশংস ঘটনা। দুৰ্বৃত্তই সংঘটিত কৰা এনে কাণ্ডক লৈ এতিয়া সমগ্ৰ ৰাজ্য তোলপাৰ হৈ আছে। কোনে আচলতে কিয় এনেধৰণে আক্ৰমণৰ লক্ষ্য কৰি ল'লে। দলগুমাত ঘৰ আছিলে গোৱালপাৰাৰ মৃত জমৰ আলী আৰু নুৰ মহম্মদৰ, এতিয়াও কিন্তু আনজন যুৱকৰ পৰিচয় উদ্ধাৰ কৰা হোৱা নাই। মন্তব্য আছে, মন্তব্য আগবঢ়াইছো। कैसे मैं और फोन कर ना हमार मोबाइल जीपीएस আছে। মেঘালয় রাস্তা খান দুনিয়ার কি হওয়ার কারণে আমি ফোন করা নাই, জিপিএস চাই চাই আছো। চালাং গেছে, চালাঙের পরা 132 কিলোমিটার ঘুরি আইছে। আহিয়ে ওয়া কিছু না কি কয়, তাতে আহি ফোন করছে আমাক কয় 6:30 কয় ময়নাটা ধরছে আমার, এটা কয় আব্বা কত আছে, কয় যাই আছো, কয় তুই টুপনির পরা উঠছা নাকি, কয় উঠছো, কয় মার লগত কথা কয়, মাক আমাক দিছে। আমি কি আহি আছা নাকি, কয় হয় চাহ খাই আছো, চাহ খাই আছো। কয় যে চাহ লাগছে, কৈছে যেন চাহ আছে নি ভাই, চাহ দিকচোন। এইখিনি মই ফোনতে শুনিছোঁ যে চাহ চাইছে চাহ লাৰ ওচৰত, তাৰপিছত ফোন কাটি দিছে আৰু কথা কোৱা নাই। সোমবাৰে ৰাতি 9:30 আমাক একে কোৱা নাই। আমি ড্ৰাইভাৰে মাৰ ঘৰৰ পৰা আহাতে ড্ৰাইভাৰে ফোন কৰিছে যে ভাড়া আহিছে, ভাড়া যাম। মাজে মাজে চালাং ভাড়া যায় থাকে নহয়, মানুহ লৈ যায় চালাং আৰু ভাড়া লৈ গৈছে। ভাড়া লৈ গৈছিল সিদিনা, ভাড়া লৈ যাই ঘূৰি আহাতে ইলা হ'ল। আমার মোবাইলত জিপিএস আছে যে আমি 6:30 যে ফোন করছে আমি কথা কইছো। ভাবছো মই কোন কইছিল তেওঁলোকৰ ড্ৰাইভাৰ গেছিল নুৰ মহম্মদ আর আমার মানুটার। আমার সেইদিনা হুঁশ নাই ভাই যে ক'ৰ পৰা মানুহ লৈ গৈছে, মই হুদাই নাই। যদিন মোৰ হোৱাটছএপত নাম্বাৰ দিয়ে যেই মানুহ লৈ যায় সিদিনা তার মনকা হুশ নাই, আমার মোবাইলত নাম্বারও দিয়া নাই, মই সুদা নাই। মানুহ ভাড়া লৈ গৈছিল মেঘালয়, আপুনি গম নাপায়? গম নাপায়। ওপৰ মেঘালয়ৰ মানুহ ভাড়া লৈ হেনে, তেওঁ মেঘালয় গৈছিল। হ্যাঁ, মেঘালয়তে গৈছে। মই জিবিয়াতে মেঘালয়ৰে দেখা পাই মোবাইলতে গৈছে। নুৰ মহম্মদ আৰু আপোনাৰ স্বামী গৈছিল তেওঁ। আপোনাৰ ভাড়া লৈ গৈছিল নহয়? কয়জন লৈছে, কৰ মানুহ লৈছে মই নাজানো। তাতে গৈ আমি গাড়ীখন জ্বলাই দিয়া দেখিছোঁ আৰু মানুহ কেইজনক খান্দি গৈছে, মাৰিছে, মাৰি কেনে তেওঁলোকক গাঁতা খান্দি কেনে মানে গাঁতাত মানে পুতি থোৱা হৈছে। সন্দেহ হত্যা, কোনোবা হয়তো দুষ্কৃতকাৰীয়ে হত্যা কৰিছে তেওঁলোকক। পুলিচ প্ৰশাসনে তেনেকুৱা কোনো ধৰণৰ মানে কিছু কোৱা নাই। তেওঁলোকে ইনভেষ্টিগেশ্যন কৰি দোষীক মানে ক্ৰাইটো মানে কৰিব বুলি আমাক মানে আশ্বাস দিছে। এইটো ওৱাগাচি পাহাৰত হৈছে। এইটো আমি গ'লোঁ, আমি জিপিএছৰ সহায়ত জিপিএছৰ লোকেশ্যনত আমি গাড়ীখন উদ্ধাৰ কৰিলোঁ। গাড়ীখনো জ্বলাই দিছে। মানুহ তিনিজনক হাত ভৰি বান্ধি এখন হাত কাটি দি নিৰ্মমভাৱে প্ৰহাৰ কৰি গাঁত খান্দি তিনিজনক একেলগত পুতি থোৱা হৈছে। সংবাদ মাধ্যমৰ জৰিয়তে আমি অসম চৰকাৰ আৰু মেঘালয় চৰকাৰক অনুৰোধ জনাওঁ, দোষীক কৰায়ত্ব কৰি দৃষ্টান্তমূলক শাস্তি দিব লাগে।